ৰণক ঘৰৰ আগত নমাই থৈয়ে ৰিক্সাচালক ৰাজুৱে ৰণৰ মাকলৈ ফোন কৰি ক'লে যে ৰণ বাবাই ভাল পোৱা মূৰত আঘাত পোৱা কুকুৰ পোৱালিটো মৰিল নহয় বাইদেউ। ৰণৰ মাক চকাই উঠিল। ৰণে এই কথা একেবাৰে সহ্য কৰিব নোৱাৰিব। ৰাজুৱে লগতে এইটোও জনালে যে ৰণে এতিয়ালৈকে সেই কথা গমেই পোৱা নাই। মাকে তাক কুকুৰ পোৱালি এটা আনি দিয়াৰ কথাকে ভাবিলে। ঘৰত পোহনীয়া জীৱ জন্তু ৰাখিলে ফুৰিবলৈ যোৱাত অসুবিধা হয়। এনিমেল ক্ৰেচত থ'বলৈকো বহুত খৰচ বিচাৰে। এনেবোৰ কথা ভাবি থাকোঁতে ৰণ আহি পালে। সি আনন্দেৰে চুকচুকীৰ বন্ধু এটা অহাৰ খবৰটো মাকক দিলে। খাই থাকোঁতে মাকে তাক জনালে যে দেউতাকে চুকচুকীৰ বাবে এটা ঘৰ সাজি দিছে। লৰালৰিকৈ খোৱা সামৰি সি চুকচুকীৰ গঁৰালটো চাব গ'ল। চুকচুকী আৰু কেইটামান পোৱালি থাকিব পাৰিব তাত, ৰণে ভাবিলে। কিন্তু ললাৰ কাৰণে তাত ঠাই নহ'ব। দেউতাকে ললাৰ কাৰণে ৰুম এটা সাজি দিব পাৰিলেহেঁতেন তেতিয়া চুকচুকী অকলশৰীয়া নহ'লে হয়। লোকৰ কুকুৰাজনী ইমান পৰে গ'লগৈ। সি দানা অলপ ছটিয়াই চুকচুকীক মাতিলে আৰু মূঢ়া এটা আনি বহি ল'লে। চুকচুকী ৰণৰ মাত শুনি দৌৰি আহিল। অলপ সময় দানা খাই ৰণৰ কোলাত উঠি বহি থাকিল। চাই থাকিব আগলৈ।